আজি পাঠশালাত আজি আমি এই অঞ্চলৰ বিশিষ্ট নাগৰিকসকলক আমন্ত্ৰণ কৰি আমাৰ সদস্যতা অভিযানৰ এক সফল কাৰ্যসূচী কৰিবলৈ আমি সক্ষম হৈছোঁ। মাননীয় মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াৰ নেতৃত্বত তেখেতে সকলোকে ইয়াত আমন্ত্ৰণ কৰিছে আৰু আমি ভাৰতীয় জনতা পাৰ্টিৰ সদস্যতা এই বিশিষ্ট ব্যক্তিসকলক বিশিষ্ট নাগৰিকসকলক আমি সদস্যতা আজি আমি প্ৰদান কৰিম আৰু তেখেতসকলো আগ্ৰহেৰে আমাৰ সদস্যতা গ্ৰহণ কৰিবলৈ আগবাঢ়ি আহিছে। ই আমাৰ বাবে শুভ লক্ষণ। অসমৰ বিভিন্ন প্ৰান্তত আমি এনেকৈ বিভিন্ন কাৰ্যসূচীৰে ৰাইজৰ মাজলৈ গৈছোঁ আৰু আমি সদস্যতা কৰিছোঁ, কাৰণ আমাৰ প্ৰক্ৰিয়া এনেকৈ যে ভাৰতীয় জনতা পাৰ্টিত আমি প্ৰত্যেকে নিজৰ সদস্যতা নবীকৰণ কৰিব লাগে, নহয়তো কিছু লোকক আমি নতুনকৈ সদস্যতা দিওঁ। আমি খুব আনন্দৰে ক'বলৈ আপোনালোকক সুখী হৈছোঁ যে যোৱাকালিলৈকে আমি প্ৰায় 10.5 লাখ আমি সদস্য কৰিবলৈ সক্ষম হৈছোঁ আৰু এই প্ৰক্ৰিয়া চলি থাকিব অহা 25 ছেপ্টেম্বৰলৈকে প্ৰথম পৰ্যায়ত, আৰু আমি আশা কৰিছোঁ যে সদস্যতাৰ সংখ্যা এনেকৈ বাঢ়ি যাব আৰু অসমৰ ৰাইজৰ আমি আশীৰ্বাদ পাম, শুভাকাংক্ষীসকলৰ আশীৰ্বাদ পাম আৰু আমাৰ কাৰ্যকৰ্তাসকলে সকলোৱে খুব নিষ্ঠাৰে এই দায়িত্ব পালন কৰি আছে। তো সেই পদক্ষেপ এইবাবে আজি আমি পাঠশালালৈ আহিছিলোঁ। আমি পাঠশালাৰ ৰাইজক বিশেষভাৱে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। চাওক, প্ৰথমতে দুটা প্ৰক্ৰিয়া। এটা প্ৰক্ৰিয়া হৈছে আমাৰ যিসকল আগৰ সদস্য আছে, যেনেকৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই প্ৰথমতে সদস্যতা গ্ৰহণ কৰিলে 2 ছেপ্টেম্বৰৰ দিনা সন্ধিয়া 5 বজাত। 3 তাৰিখৰ দিনাখন 11 বজাত আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সদস্যতা গ্ৰহণ কৰিলে আৰু সেই দিনটোৰ পৰা আমি সকলোৱে নিজৰ নিজৰ সদস্যতা গ্ৰহণ কৰিছোঁ। তেনেকৈ আমি কাৰ্যকৰ্তাসকলক সদস্যতা দিওঁ, কিন্তু তাৰ উপৰিও আমি শুভাকাংক্ষীসকলক দিওঁ। আমি ৰাইজক অনুৰোধ জনাওঁ যে আপুনিও আমাৰ সদস্য হ'ব নেকি, আমাৰ শুভাকাংক্ষী হ'ব নেকি। তো ৰাইজক আমি আগ্ৰহেৰে কওঁ, যিসকলে আন্তৰিকতাৰে গ্ৰহণ কৰে আমি তেখেতসকলক সদস্যতা দিওঁ। চাওক, আমি চৰকাৰী যিসকল ব্যক্তি তেওঁলোকক আমি দিয়া নাই, কিন্তু বাকী যিসকল ব্যক্তিগত প্ৰতিষ্ঠানত কৰ্মৰত বা অন্যান্য যিসকলে হয়তো অৱসৰপ্ৰাপ্ত বিষয়া কৰ্মচাৰী সকলোকে আমি দিওঁ। বাকী 18 বছৰৰ ওপৰৰ পৰা যিকোনো ব্যক্তিয়ে ভাৰতীয় জনতা পাৰ্টিৰ সদস্য হ'ব পাৰে। 2026ত প্ৰতিজন ৰাজনৈতিক নেতাই নিজৰ নিজৰ দলৰ কথা কয়, সেইটো সাধাৰণ কথা। গৌৰৱ গগৈয়ে কোৱাটো সাধাৰণ কথা, কিন্তু অসমৰ ৰাইজে সিদ্ধান্ত ল'ব যে কোনে চৰকাৰ গঠন কৰিব, চৰকাৰ গঠন কাৰ হ'ব, এইটো অসমৰ ৰাইজে সিদ্ধান্ত কৰিব। আৰু আমি আশা কৰোঁ যে অসমৰ ৰাইজ ভাৰতীয় জনতা পাৰ্টিৰ পক্ষত থাকিব, কাৰণ সকলোৱে এখন সুৰক্ষিত অসম বিচাৰে, শক্তিশালী অসম বিচাৰে। সেইকাৰণে আমি ভাবোঁ যে ভাৰতীয় জনতা পাৰ্টিক অসমৰ ৰাইজে পুনৰবাৰ আশীৰ্বাদ দিব, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি পুনৰবাৰ মুখ্যমন্ত্ৰী হিচাপে অসমৰ ৰাইজে তেখেতৰ সেৱা কামনা কৰে। কোন চাওক, ইয়াৰতো তদন্ত কৰি চলি আছে, চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰি আছে। চৰকাৰৰ আমাৰ হৈছে জিৰ' টলাৰেঞ্চ আমি কৰাপশ্যন আৰু টেৰৰিজিমক। আমি কৰাপশ্যনক কেতিয়াও প্ৰশ্ৰয় দিয়া নাই আৰু টেৰৰিজিমক আমি প্ৰশ্ৰয় দিয়া নাই। সেইকাৰণে যদি কোনোবা আছে আমিতো নাজানো, কিন্তু তেওঁৰ যদি তথ্য আছে সেই তথ্য অসম পুলিচক দি দিয়ক। তেওঁৰ তাত যদি কোনোবা কিবা তেনেকুৱা তথ্য আছে তেওঁ অসম পুলিচক দিয়ক, নিশ্চিতভাৱে মাননীয় মুখ্যমন্ত্ৰীয়ে ইয়াৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব। এইটো যাব, তেওঁ কংগ্ৰেছৰে মানুহ, কংগ্ৰেছত যাব আকৌ বেলেগ দলত যাব, এইটো স্বাভাৱিক প্ৰক্ৰিয়া, গৈ থাকিব আহি থাকিব, সেইটোক লৈ আমাৰ ক'বলগীয়া নাই। এইটো কোনোবা ব্যক্তিগত সিদ্ধান্ত কোনে কোনটো দলত থাকিব, কিন্তু কংগ্ৰেছক মানুহে নিবিচাৰে। কংগ্ৰেছক কিয় নিবিচাৰে এইটো আপোনালোকে গম পাব। চাওক, মইতো দলৰ এজন কাৰ্যকৰ্তা, দলৰ সিদ্ধান্ত, দলে যি দায়িত্ব দিব সেয়া পালন কৰিম, কিন্তু মই নিজে যদি কওঁ যে মই এই দায়িত্ব ল'ম সেইটো সমীচীন নহয়। চৰ্চা থাকিব পাৰে, চৰ্চা আপোনালোকেও কৰে, আপোনালোকে চৰ্চা কৰাই দিয়ে, ঠিক আছে, তাত আপত্তি নাই, কিন্তু দলে সেই সিদ্ধান্ত গ্ৰহণ কৰিব। দলৰ এজন একনিষ্ঠ কাৰ্যকৰ্তা হিচাপে দলে মোক যি দায়িত্ব দিব মই সেইটো নিশ্চাৰে পালন কৰিবলৈ চেষ্টা কৰিম। এটা চৰ্চা হৈছে যে ৰঞ্জিত দত্ত আপোনাক মিছ কৰিছে,
সংসার এটা চলি চাও তেনে কোনো কারণ নাই, কারণ ব্যক্তিগতভাবে তো মোৰ কোনো তেনে নাই, আমি একে দলরে হয় এই কারণে আমার তেনে কোনো কথা নাই, কিন্তু সিদ্ধান্ত দলে দিয়ে, কোনোবাই ব্যক্তিগতভাবে ব্যক্তিগত চিন্তাবিলাক দলের ভিতর নাহে, কারণ ইয়াত সমূহীয়া নেতৃত্ব আছে, সমূহীয়া নেতৃত্বরে আমার সিদ্ধান্তবিলাক হয়, এই কারণে দলে সিদ্ধান্ত দিব আর সেই সিদ্ধান্ত অনুসরিহে কাম নাই নয়। আমি তো এতিয়া কোনো ন পুরনির কনসেপ্ট নাই, আমি এতিয়া সকলকে নকলে আজিরপরা নতুন সদস্য হয়েছে, তো সকল আমার সকলকে আমি আদরণি জানাইছো, এতিয়া আমার অহা যা দুই তারিখেরপরা আকৌ সদস্য হয়েছে সকলবিলাক, এই কারণে সকল এতিয়া নতুনকে সদস্য হয়েছে, তো ইয়াত আর কি বস্তু আছে, আমি সকলকে আদরিছো যে সকলে নতুনকে আহক আমার দলত, পরিয়ালর দরে জ্যেষ্ঠজনও থাকে কনিষ্ঠজনও থাকে, জ্যেষ্ঠ কনিষ্ঠক লই পরিয়াল চলে, তেনেকৈ ভারতীয় জনতা পার্টিয়ে নিজক দল বলে নকয় পরিয়াল বলে কয়, এই কারণে আমার পরিয়ালও এনেক চলি থাকবে। আপনি বিচরা বাতরি পাব কেবল নিউজ 18 অ্যাপত, নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।